মোৰ ফালৰ পৰা মই এটা প্ৰস্তাৱ দিলোঁ যে অসমৰ চৰ চাপৰি থকা মানুহৰ কাৰণেও এটা মিউজিয়াম কৰিব লাগে আৰু কলাক্ষেত্ৰত কৰিব লাগে। আৰু যিহেতু এই চৰ চাপৰিত থকা মানুহখিনিৰ গৰিষ্ঠ সংখ্যকেই তথাকথিত মিয়া মানুহ, সেইকাৰণে মই ভাবিছোঁ যে এই সংগ্ৰহালয়টো মিউজিয়ামটোৰ নাম মিয়া মিউজিয়াম দিয়া হওক। মিয়া মিউজিয়াম শুনিবলৈ কেনেকুৱা লাগিছে বাৰু? এইবাৰ শুনক আন এটা তথ্য। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম শুনিবলৈ উদ্ভৱ যেন লাগিলেও এয়া এক বাস্তৱ, এনে এক ভয়ংকৰ বাস্তৱ যি বাস্তৱৰ ছবি আমি কেতিয়াও কোনেও চাবলৈ নিবিচাৰোঁ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নামত অসম চুক্তিৰ ভিত্তিত স্থাপন হোৱা শংকৰদেৱ কলাক্ষেত্ৰত যদি মিয়া মিউজিয়াম স্থাপন কৰিবলগীয়া হয় তেনেহ'লে এয়া কিহৰ সংকেত? শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপন কৰাৰ প্ৰস্তাৱ, আৰু এই প্ৰস্তাৱ আনিছে কংগ্ৰেছ বিধায়কে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপন কৰাৰ প্ৰস্তাৱ আনিছে কংগ্ৰেছ বিধায়ক শ্বেৰমান আলী আহমেদে। অসমত প্ৰায় 3.5 কোটি মানুহ বাস কৰে, তাৰে প্ৰায় চৰ চাপৰিত 70-80 লাখ মানুহ বাস কৰে, যিসকল মানুহক তুচ্ছাৰ্থত মিয়া বুলি কোৱা হয়। যদিও মিয়াটো এটা যথেষ্ট সন্মানীয় শব্দ, উৰ্দু শব্দ, এই মিয়া শব্দৰ অৰ্থ হ'ল যে সন্মানীয় ব্যক্তি। কিন্তু এই মানুহখিনিৰ 70-80 লাখ মানুহ, প্ৰায় 1/4 মানুহ, তেওঁলোকৰ নিজৰ যিখিনি কলা সংস্কৃতি সেইখিনি আমাৰ মিউজিয়ামতো নাই, কলাক্ষেত্ৰতো ছেপাৰেট পেভিলিয়ন নাই। মোৰ ফালৰ পৰা মই এটা প্ৰস্তাৱ দিলোঁ যে অসমৰ চৰ চাপৰিত থকা মানুহৰ কাৰণেও এটা মিউজিয়াম কৰিব লাগে আৰু কলাক্ষেত্ৰত কৰিব লাগে। আৰু যিহেতু এই চৰ চাপৰিত থকা মানুহখিনিৰ গৰিষ্ঠ সংখ্যকেই তথাকথিত মিয়া মানুহ, সেইকাৰণে মই ভাবিছোঁ যে এই সংগ্ৰহালয়টো মিউজিয়ামটোৰ নাম মিয়া মিউজিয়াম দিয়া হওক। 2020-21 চনৰ শিক্ষা বিভাগৰ বাজেটৰ ওপৰত অসম বিধানসভাৰ বিভাগ সম্পৰ্কীয় স্থায়ী সমিতিৰ আলোচনা কালতেই শংকৰদেৱ কলাক্ষেত্ৰৰ চৌহদত এটা মিয়া মিউজিয়াম স্থাপন কৰাৰ প্ৰস্তাৱ দিছিল শ্বেৰমান আলী আহমেদে। আৰু শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়াম স্থাপন কৰাৰ বাবে ৰাজ্যৰ সংগ্ৰহালয়সমূহৰ সঞ্চালকসকলৰ সৈতেও আলোচনাত মিলিত হৈছে ইতিমধ্যে শ্বেৰমান আলী আহমেদ। আমি চৰকাৰক ৰিকমেণ্ড কৰিছোঁ যে এই চৰ্চা কৰি থকা মানুহখিনি, তথাকথিত মিয়া মানুহখিনিৰ কলা সংস্কৃতি, তেওঁলোকৰ ফুটবিট, তেওঁলোকৰ খেল ধেমালি, তেওঁলোকৰ জীৱন প্ৰণালী, এই গোটেইখিনি সংৰক্ষণ কৰিব পৰাকৈ কলাক্ষেত্ৰৰ ভিতৰত এটা ছেপাৰেট এটা সংগ্ৰহালয়, যাক মিয়া সংগ্ৰহালয় বুলি কোৱা হ'ব, তেনেকুৱা এটা সংগ্ৰহালয় স্থাপন হওক। আৰু কংগ্ৰেছ বিধায়কগৰাকীৰ এই উদ্ভৱ প্ৰস্তাৱৰ পিছত স্বাভাৱিকতে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। গুৰুজনাৰ নামত স্থাপিত অসম আন্দোলনৰ শ্বহীদসকলৰ ত্যাগেৰে নিৰ্মিত কলাক্ষেত্ৰত মিয়া মিউজিয়ামৰ কাৰণে প্ৰপ'জ কৰিবলৈ আজিৰ তাৰিখত সাহস কৰিছে, এইটো কেনেকুৱা ধৰণৰ ডাঙৰ কথা এটা! এই কথাটো কাৰণে আমি আচলতে এই কথাটো এটাই কথা হ'ল, কংগ্ৰেছ আৰু UDFৰ চৰিত্ৰটো আজি ৰাইজে গম পালে। মিয়া মিউজিয়াম এটা লাগে, হয়তো চৰ বা ক'ৰবাত পাতক, মিয়া মিউজিয়ামত কি লাগে? যি মিয়া মিউজিয়ামত লাগিব, 2011 চনত 3,55,000 জনসংখ্যা, মাত্ৰ 30 বছৰত অভিলেখ সংখ্যক 13,60,000 কেনেকৈ হ'ল সেই কথাটো থাকক, তাত ভাষানীৰ ফটো থাকক, তাত আমাৰ বদৰুদ্দিন আজমলদেৱৰ ফটো থাকক, তেনেকুৱা মিউজিয়াম লাগে। আৰু তাত থাকিব পাৰে তথ্যচিত্ৰ বা শ্লোগান বা গান, এই যে ভাষানীয়ে যিটো শ্লোগান শিকাইছিল মিয়াসকলক, চল চল দৰং চল, জংগল বাঙিয়া চল, পতিত মাটি আবাদ কৰ দখল কৰ, এইবিলাক গান, এইবিলাক শ্লোগান সংৰক্ষণৰ বাবে লাগে সেই মিউজিয়ামটো, হয় ৰাজীৱ ভৱন নহয় UDFৰ তাত কৰক, আমাৰ আপত্তি নাই। কিন্তু কলাক্ষেত্ৰৰ ফালে যাতে চকু নিদিয়ে, গুৰুজনাৰ সৃষ্টিৰাজি আৰু গুৰুজনাৰ পবিত্ৰ স্থানৰ প্ৰতি যাতে চকু নিদিয়ে, কংগ্ৰেছ আৰু UDFক আমি সকীয়াই দিছোঁ। গুৰুজনাৰ নামত স্থাপন হোৱা সংগ্ৰহালয়ত মিয়া মিউজিয়াম স্থাপন কৰাৰ বাবে দিয়া এই প্ৰস্তাৱ প্ৰকৃতাৰ্থত গুৰুজনাৰ প্ৰতি অপমানজনক। অসম বিধানসভাৰ নিৰ্বাচিত সদস্যই এনেকুৱাকৈ ক'ব পৰা হ'ল যে শংকৰদেৱ কলাক্ষেত্ৰত মিয়াৰ কাৰণে মিউজিয়াম লাগে। আপুনি এবাৰ চিন্তা কৰি চাওকচোন, শংকৰদেৱ কলাক্ষেত্ৰক লৈ আমি গৌৰৱ অনুভৱ কৰোঁ। আজি ষ্টেণ্ডিং কমিটিৰ মিটিঙত
বা ষ্টেণ্ডিং কমিটিৰ ৰেফাৰেঞ্চ দি চৰকাৰলৈ চিঠি লিখিব পৰা হ'ল অসমৰ বিধায়কে যে শংকৰদেৱ কলাক্ষেত্ৰত বংগদেশৰ পৰা অহা বংগমূলীয় বা পূৰ্ববংগীয় মূলৰ মুছলমান সম্প্ৰদায়ৰ কাৰণে মিউজিয়াম লাগে আৰু মিয়া মানুহৰ মিউজিয়াম বিচৰাটো অসমীয়া জাতিৰ কাৰণে কিমান ডাঙৰ ভয়াৱহ ইংগিত য'ত আমি আমাৰ নেতা সেইকাৰণে সভ্যতাৰ যুঁজ বুলি কওঁতে বহুত মানুহে এই কথাটোক উপলুঙা কৰিব খোজে। ইয়াৰ ওপৰত অসমীয়া মানুহ জাগ্ৰত হ'ব লাগিব। আজি শংকৰদেৱ কলাক্ষেত্ৰত মিউজিয়াম বিচাৰি এজন বিধায়কে ক'ব পৰা হ'ল মানে অসমীয়া জাতিৰ কাৰণে ভয়াৱহ ইংগিত আহিলে। মিয়া মিউজিয়ামৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যৰ বিভিন্ন খিলঞ্জীয়া দল সংগঠনেও। শংকৰদেৱ কলাক্ষেত্ৰত বিদেশী সংস্কৃতি আনি ইয়াত প্ৰতিষ্ঠা কৰিব বিচাৰিছে, ইয়াৰ পৰা কি বুজা যায় যে অসমীয়া জাতিক তেওঁলোকে ধ্বংস কৰি তেওঁলোকে বিদেশীক প্ৰতিষ্ঠা কৰিব বিচাৰিছে, ইয়াতকৈ আৰু ডাঙৰ কথা হ'ব পাৰে নেকি? আৰু অসমীয়া জাতিয়ে এতিয়া যদি মূৰ দাঙি নুঠে, মানে যদি সকলোৱে যদি হাত দাঙি হাত উজান নিদিয়ে, নিশ্চিতভাৱে এওঁলোকে এদিন কিন্তু আমাক মানে দমন কৰিব, দমন কৰি তেওঁলোকৰ কলা সংস্কৃতিক ইয়াত প্ৰতিষ্ঠা কৰিব। অসমীয়া কৃষ্টি সংস্কৃতিৰ আৰাধ্য স্থান শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ চৌহদত মিয়া মিউজিয়াম স্থাপন কৰিবলৈ কংগ্ৰেছী বিধায়কে দিয়া এই প্ৰস্তাৱ বৰ্তমানৰ সময়ত সবাতোকৈ বিচাৰ্য আৰু আশ্চৰ্যৰ বিষয়। কংগ্ৰেছ আৰু AIUDFৰ মিত্ৰতাৰ লগে লগে যিসমূহ লোকে আগতে নিজকে অনুপ্ৰৱেশকাৰী বুলি বা এই অঞ্চলত পিছত আহি অনুপ্ৰৱেশ কৰি ইয়াত দখলদাৰী চলোৱা বুলি ভয় খাই আছিলে বা তেওঁলোকে বহু কথা ক'বলৈ সাহস পোৱা নাছিলে, কংগ্ৰেছৰ লগত মিত্ৰতা কৰাৰ লগে লগে তেওঁলোকৰ সেই সাহসটো বৃদ্ধি হ'ল। তেওঁলোকে এতিয়া ক'ব পৰা হ'ল যে অসমত মিয়া মিউজিয়াম লাগে, কালিলৈকে ক'ব মিয়া ভাষা চলাব লাগে, পৰহিলৈকে ক'ব যে মিয়াৰ কাৰণে আমাক ইমান সংৰক্ষণ দিব লাগে। আৰু যেনেকৈ তেওঁলোকে ইতিমধ্যে ইতিহাস বিকৃত কৰি মিয়া মানুহকে ইয়াৰ খিলঞ্জীয়া বনাবৰ কাৰণে এইফালে আব্দুল মহিম চৌধুৰীৰ ৰিপৰ্ট লৈ পেলাই বা তেওঁলোকে লিখা গ্ৰন্থলৈ কোৱা আৰম্ভ কৰিছে। গতিকে এইবিলাক এটা খুব পৰিকল্পিতভাৱে চলি থকা, অসমখনৰ প্ৰতি পৰিকল্পিতভাৱে চলি থকা ষড়যন্ত্ৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।